নমস্কাৰ আপোনালোক সকলোকে eKuhipath চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো আপোনালোকৰ বহুতেই আমাৰ কমেন্ট বক্সবিলাকত অনুৰোধ কৰিছিলে যে আমি কিছুমান বিষয় ভিত্তিক বা টপিক স্পেচিফিক জেনেৰেল ষ্টাডিজৰ MCQ আপোনালোকৰ কাৰণে আগবঢ়াব লাগে সেই অনুৰোধ ৰক্ষা কৰি আমি আমাৰ টিম eKuhipathৰ ফালৰ পৰা আপোনালোকলৈ বিষয় ভিত্তিক MCQ সিৰিজ এটা আগবঢ়াবলৈ প্ৰয়াস কৰিছো আৰু সেই প্ৰয়াসৰ আৰম্ভণি হিচাপে আজি আমি ফান্ডামেন্টাল ৰাইটস ইন্ডিয়ান পলিটি যেটো মৌলিক অধিকাৰ বিষয় আছে সেই মৌলিক অধিকাৰ বিষয়ৰ ওপৰত ভিত্তি কৰি এটা ভিডিও আগবঢ়াইছো এই ভিডিওটো আপোনালোকৰ কাৰণে প্ৰস্তুত কৰি উলিয়াইছে হিতেশ বৰৱে ফান্ডামেন্টাল ৰাইটছৰ কেইটামান ষ্টেটমেন্টৰ ওপৰত ভিত্তি কৰি প্ৰথম প্ৰশ্নটো বনোৱা হৈছে প্ৰথম ষ্টেটমেন্টটো হ'ল ফান্ডামেন্টাল ৰাইটস আৰ ডিফেন্ডেড এণ্ড গ্ৰান্টেড বাই Supreme Court of India, only by Supreme Court of India. Statement 2, fundamental rights are absolute, not qualified. Statement 3, fundamental rights are sacrosanct in nature. This statement কেইটা কোনটো statement শুদ্ধ নহয় হেতু আমি বিচাৰি লব লাগে প্ৰথমটো statement যদি আমি আলোচনা কৰোঁ যে দেখিম যে fundamental rights are defended and guaranteed by Supreme Court but not only by Supreme Court কোনোবা ব্যক্তি যদি মৌলিক অধিকাৰ লংঘন হৈছে বুলি অনুভৱ কৰে তেতিয়াহলে তেখেতে কেৱল সুপ্ৰিম কোৰ্টলৈ যাব লাগিব তেনেকুৱা কোনো কথা নাই ভাৰতৰ ভিতৰত যিকোনো কোৰ্টলৈ তেওঁ যাব পাৰে গতিকে অনলি শব্দটো দিয়া কাৰণে আমি স্টেটমেন্ট 1 টো শুদ্ধ বুলি ক'ব নোৱাৰো দ্বিতীয় স্টেটমেন্টটো আছিল যে ফান্ডামেন্টাল ৰাইটস আৰ এবসলিউট not qualified কিন্তু আমি সকলোৱে জানো যে যেতিয়া আমাৰ ইমাৰ্জেন্সি ঘোষণা কৰে তেতিয়া কিছুমান ফান্ডামেন্টাল ৰাইটস সাসপেন্ড কৰি থোৱা দেখা যায় সকলোখিনি নহয় কিছুমান কৰে ফান্ডামেন্টাল ৰাইটস সাসপেন্ড তাৰ উপৰিও যি সকল আমাৰ আৰ্ম ফোৰ্সৰ বিষয়া আছে ব্যক্তি আছে তেওঁলোকৰ কাৰণেও বহু ধৰণৰ ফান্ডামেন্টাল ৰাইটস সাসপেন্ড কৰি থোৱা যায় গতিকে স্টেটমেন্ট 2 টো আমি শুদ্ধ বুলি গণ্য কৰিব নোৱাৰো তৃতীয় স্টেটমেন্টটো আছিল যে ফান্ডামেন্টাল ৰাইটস আৰ sacrosanct in nature কিন্তু আমি জানো যে ফান্ডামেন্টাল ৰাইটস বিলাক sacrosanct নহয় পার্মানেন্ট নহয় কিয়নো যেটো আমাৰ 1978 চনৰ 44th কনস্টিটিউশন এমেন্ডমেন্ট এক্ট আছিল সেই এমেন্ডমেন্ট এক্টৰ জৰিয়তে ৰাইট টু প্ৰপাৰ্টি যেটো এটা হেডাখমত ফান্ডামেন্টাল সাতটা ফান্ডামেন্টাল ৰাইটস আছে সেই সাতটাৰ ভিতৰত এটা ৰাইট টু প্ৰপাৰ্টিও আছে সেই ফান্ডামেন্টাল ৰাইট শিতানৰ পৰা বাহিৰ কৰা হৈছিল তাক এটা লিগ্যাল ৰাইট হিচাপে ঘোষণা কৰা হৈছিল গতিকে ফান্ডামেন্টাল ৰাইট পার্মানেন্ট নহয় sacrosanct নহয় গতিকে স্টেটমেন্ট 3 টো শুদ্ধ নহয় ফান্ডামেন্টাল ৰাইট এটা ৰিপিল কৰিবলৈ বা কাৰ্টেল কৰিবলৈ হলেও আমাৰ সংসদৰ দ্বাৰাহে কৰিব পৰা যায় ষ্টেট লেজিসলেচাৰ বা যোনবিলাক আমাৰ বিধানসভা বিলাক থাকে বিধানসভাত কৰিব পৰা নাযায় কেৱল আমাৰ পাৰ্লিমেন্টত কৰিব পৰা যায় আৰু কোনো এটা ফান্ডামেন্টাল ৰাইট যদি উঠাই ল'ব লগা হয় বা তাৰ হেতু ৰিপিল কৰিব লগা হয় তেতিয়াহলে হেতু এনে ধৰণে কৰিব লাগিব যাতে তাৰ দ্বাৰা আমাৰ যেটো বেসিক স্ট্ৰাকচাৰ অফ দা কনস্টিটিউশন আছে হেতু যাতে কোনো ধৰণৰ হানি বিঘিনি নহয় গতিকে আমাৰ শুদ্ধ উত্তৰটো হৈছে এনসাৰ ডি অল স্টেটমেন্ট আৰ ইনকাৰেক্ট Question number 2 to hold which of the following fundamental rights is are available to a foreigner on Indian soil এইকেইটা দিয়া আছে আৰ্টিকেল কেইটা আপোনালোকে জানে যে আমাৰ যেকেইটা মৌলিক অধিকাৰ আছে সেইকেইটা প্ৰায়খিনি ভাৰতীয় নাগৰিক আৰু বিদেশী নাগৰিক সকলোৰে কাৰণে available কিন্তু তাৰে কিছুমান আছে যিকেইটা কেৱল ভাৰতীয় নাগৰিকৰ কাৰণে available হয় বা সেইকেইটা ফৰেনাৰ কাৰণে available নহয় সেইকেইটা হল আৰ্টিকেল 15 16 19 29 আৰু 30 আৰ্টিকেল 15 কি আছিল যে prohibition of discrimination on the grounds of religion race caste sex or place of birth article 16 to whole equality of opportunity of public employment article 19 to আমাৰ 6টা রাইট আছে freedom of speech assembly freedom of assembly association movement residence profession এই 6টা রাইটৰ এটা ফান্ডামেন্টাল প্ৰটেকচনৰ কাৰণে এটা ফান্ডামেন্টাল ৰাইটস আছে আৰ্টিকেল 19 article 29 protection of language script and culture of minorities or article 30 right of minorities to establish and administer educational institution এই কেইটা রাইট ফরেনাৰ কাৰণে available নহয় article 21 টো কি আছিল যে protection of life and personal liberty এইটো পাঁচটা ৰাইট আছে যোনকেইটা কেৱল সিটিজেনৰ কাৰণে হয় ফৰেনাৰ কাৰণে নহয় তাৰ ভিতৰত নপৰে গতিকে শুদ্ধ এনসাৰটো হ'ব আৰ্টিকেল 21 এইটো কেৱল ভাৰতীয় নাগৰিকৰ কাৰণে নহয় ফৰেনাৰ কাৰণেও প্ৰযোজ্য হয় question 3 which of the classifications are used in the constitution of India for fundamental rights right to equality social and cultural rights right to freedom of religion আমাৰ ফান্ডামেন্টাল ৰাইটস কেইটা যদি আমি চাবলৈ যাওঁ যোনটো সাতটা ফান্ডামেন্টাল ৰাইটস আছে তাৰ ভিতৰত আমি ইতিমধ্যে কৈছো আগৰ প্ৰশ্নত কৈছো যে ৰাইট টু প্ৰপাৰ্টিটো বৰ্তমান ফান্ডামেন্টাল ৰাইট নহয় বাকি যিকেইটা 6টা বাকি থাকিলে সেই 6টা যদি আমি চাবলৈ যাওঁ ৰাইট টু ইকুৱেলিটি ৰাইট টু ফ্ৰীডম ৰাইট এগেইনষ্ট এক্সপ্লয়টেশন ৰাইট টু ফ্ৰীডম অফ ৰিলিজন কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইটস টু কনষ্টিটিউচনেল ৰিমেডিজ এই ৰাইট কেইটাৰ ভিতৰত সোশ্যাল ৰাইট টু ফান্ডামেন্টাল ৰাইটৰ ক্যাটেগৰি হিচাপে ইনক্লুড কৰা হোৱা নাই গতিকে যোনটো স্টেটমেন্ট 2 আছিল সোশ্যাল এণ্ড কালচাৰেল ৰাইটস ইয়াতে কালচাৰেল ৰাইটটো ইনক্লুড কৰিছে কিন্তু সোশ্যাল শব্দটো ইনক্লুড কৰা হোৱা নাই ক্লাসিফিকেশনৰ কাৰণে গতিকে অপচন বি 1 and 3 only is the correct answer question number 4 with reference to article 14 consider the following statements the concept of equality before law is originated in the US constitution
The concept of equal protection of law is originated in the British Constitution. ইয়াৰে কোনটো statement শুদ্ধ? আমি যদি এই statement কিটা চাবলৈ যাওঁ তেতিয়াহলে দেখিম যে যোনটো আমাৰ article 14 আছে তাতে কি কৈছে যে the state shall not deny to any person equality before the law or the equal protection of the laws within the territory of India. Article 14 তে আমাৰ equality before law আৰু equal protection of law দুইটা আছে আৰু source to কৰ পৰা যদি আমি ডিসকাস কৰো তেতিয়া দেখিম যে equality before law is originated in British Constitution. APSC বুলি এজন বিখ্যাত জুৰিষ্ট আৰু কনস্টিটিউশনাল থিওৰিষ্ট আছিল তেওঁ এটা ল প্ৰপ'জ কৰিছিল যে যোনটো ৰুল অফ ল বুলি কোৱা হয় প্ৰায় আমাৰ আলোচনাসমূহত আমি উল্লেখ কৰোঁ ৰুল অফ ল এটো তেখেতে APSC প্ৰপ'জ কৰিছিল আৰু তাৰ পৰাই এই ইকুৱেলিটি বিফৰ ল এই এলিমেন্টটো অনা হৈছে গতিকে এটো ব্ৰিটিছ কনস্টিটিউচনৰ পৰা অনা হৈছে আৰু ইকুৱেল প্ৰটেকচন অফ ল ইজ অৰিজিনেটেড ইন US কনস্টিটিউচন ইকুৱেল প্ৰটেকচন অফ ল কি বুজায় ই বুজায় যে কোনো এজন ব্যক্তিৰ তেখেতৰ ব্যাকগ্ৰাউণ্ডৰ ভিত্তিত তেখেতৰ সাৰ্কামস্টেন্সৰ ভিত্তিত স্পেশাল আমি তাক প্ৰটেকচন দিয়া নাযায় সকলো মানুহকে তেখেতৰ ইৰেসপেক্টিভ অফ সাৰ্কামস্টেন্সেস এণ্ড ব্যাকগ্ৰাউণ্ড আমি সকলো লয়ে সকলোকে সমানে প্ৰটেকচন দিয়ে আৰু সিমিলাৰ এপ্লিকেশন অফ দা সেম লস টু অল পাৰ্সনস হু আৰ সিমিলাৰলি সিচুৱেটেড ST ক্যাটাগৰী বা SC ক্যাটাগৰী ৰিজাৰ্ভেশন অফ ST বা SC ক্যাটাগৰী আছে তাৰ আন্ডাৰ SC ক্যাটাগৰী সকলো মানুহৰ কাৰণে লয়ে সমানে প্ৰটেকচন দিব ঠিক একেদৰে অন্যান্য বিভিন্ন ভাৰতত জাতি জনজাতি আছে সকলো জাতি জনগোষ্ঠীৰ মানুহক সমানভাৱে লয় প্ৰটেকচন দিব গতিকে এইটো এটা খুব ইম্পৰ্টেন্ট আৰ্টিকল 14 ইকুৱেলিটি বিফৰ ল এণ্ড ইকুৱেল প্ৰটেকচন অফ ল আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে আনসাৰ ডি নাইদাৰ 1 nor 2 question number 5 the justiciability of the fundamental rights and non-justiciability of directive principles of state policy an essential feature of Indian constitution has been adopted from which of the following sources option কেটা আপোনালোকৰ স্ক্ৰিনত আছে গতিকে আমি যদি আলোচনা কৰো বিষয়টো তেতিয়া দেখিম যে the difference between the fundamental rights and directive principles of state policy is that of being justiciable and non-justiciable justiciable মানে কি হয় যে ফান্ডামেন্টাল রাইটস বিলাকক আমি জাস্টিসিয়েবল বুলি কওঁ কিয় ৰাষ্ট্ৰই যদি সেই ফান্ডামেন্টাল ৰাইটস সমূহ উল্লংঘন কৰে মানে আমি যদি ভাবো যে আমাৰ মৌলিক অধিকাৰ খৰ্ব হৈছে ৰাষ্ট্ৰই আমাৰ মৌলিক অধিকাৰ খৰ্ব কৰিছে বা অন্য কোনো ব্যক্তি আমাৰ মৌলিক অধিকাৰ খৰ্ব কৰাত অৰিহণা যোগাইছে তেতিয়াহলে আমি কোৰ্টলৈ যাব পাৰো তাৰ ভায়োলেশনৰ কাৰণে আমি কোৰ্টলৈ যাব পাৰো কিন্তু ডিৰেক্টিভ প্ৰিন্সিপলৰ ক্ষেত্ৰত তেনেকুৱা নহয় যে আমাৰ বহুখিনি ডিৰেক্টিভ প্ৰিন্সিপলছ আছে সেই ডিৰেক্টিভ প্ৰিন্সিপলছ খিনি যদি ৰাষ্ট্ৰই নামানে সৰকাৰে যদি নামানে তেতিয়াহলে আমি তাৰ এগেইনষ্টত কোৰ্টলৈ যাব নোৱাৰো আৰু এই ক্লাসিফিকেশনটো এটা জাস্টিসিয়েবিলিটি আৰু নন জাস্টিসিয়েবিলিটি ক্লাসিফিকেশনটো কৰবা লোৱা হয় আইৰিশ কনস্টিটিউশন যেটা আয়াৰল্যান্ডৰ কনস্টিটিউশন আছে তাৰ পৰা লোৱা হৈছে গতিকে শুদ্ধ উত্তৰটো হৈছে কনস্টিটিউশন অফ আয়াৰল্যান্ড অপশন এ কোৱেশ্চন নম্বৰ 6 with reference to the fundamental rights which of the following is prohibited under article 23 আমি যদি article 23 টো চাবলৈ যাওঁ prohibition of traffic in human beings and forced labor আৰু বিশদভাৱে আমি পঢ়িবলৈ গলে এনেকৈ হ'ব যে traffic in human beings and labor and other similar forms of forced labor are prohibited and any contravention of this provision shall be an offense punishable in accordance with law. So your subsection 2 hold nothing in this article shall prevent the state from imposing compulsory service for public purposes and imposing such service that state shall not make any discrimination on grounds only of religion, race, caste or class or any of them. Child labor যদি এক্সপ্লেনেশন তো চাও তেতিয়াহলে দেখিম যে আৰ্টিকল 24 আন্ডাৰ পৰে আৰ্টিকল 23 চাইল্ড লেবাৰৰ কোনো ধৰণৰ উল্লেখ নাই prohibition of employment of children under the age of 14 in factories mines and hazardous contexts এইটো আৰ্টিকল 24 আন্ডাৰত পৰে আৰু স্টেটমেন্ট 2 টো যদি আমি চাও compulsory service for the public purpose আমি যেটো আৰ্টিকল 23 সাবসেকশন 2 আছিল তাতে আমি বল কৰি দিছো আপোনালোকে দেখিছে compulsory service for public purpose কাৰণে ষ্টেটে ইম্পোজ কৰিব পাৰে আৰু স্টেটমেন্ট যেটো 3 আছে যে ডেমোক্ৰেসি সিস্টেমটো হেতু প্ৰহিবিট কৰা হৈছে না নাই হয় যে এক্সপ্ৰেছন ট্ৰাফিক ইন হিউম্যান বিংস যেটো এক্সপ্ৰেছন আছিল আমাৰ প্ৰথমতে হেতু কি ইনক্লুড কৰা যায় সেলিং এন্ড বাইং অফ মেন ওমেন এন্ড চিলড্ৰেন লাইক গুডস immoral traffic in women and children including prostitution devoracy etc গতিকে এইটো প্ৰিভেনচনৰ কাৰণে পাৰ্লিমেন্টে ইমোৰেল ট্ৰাফিক প্ৰিভেনচন এক্ট 1956 নামৰ এখন এক্টটো এনেক্ট কৰি থৈছে গতিকে যোনটো আমাৰ আৰ্টিকল 23 এ প্ৰহিবিট কোনকেইটা প্ৰহিবিট কৰে বুলি লিখা আছিল যে গতিকে ডেমোক্ৰেসি সিস্টেমটো প্ৰহিবিট কৰে গতিকে শুদ্ধ উত্তৰটো হৈছে অপচন সি 3 only question number 7 which among the following is rightly described as Magna Carta of India
ভাৰতৰ মেগনা কাৰ্টা বুলি কোনটো পাৰ্টক কোৱা যায় পাৰ্ট 3 4 4A অথবা প্ৰিএম্বল আমি যদি চাবলৈ যাওঁ এতিয়া মেগনা কাৰ্টা একচুয়ালি হয় কি মেগনা কাৰ্টা লিবাৰ্টেটাম কমনলি কল্ড মেগনা কাৰ্টা ইজ এ ৰয়েল চাৰ্টাৰ অফ ৰাইটস এগ্ৰিড টু বাই কিং জন অফ ইংলেণ্ড এট ৰানিমেড অন 15 জুন 1215 ইংলেণ্ডৰ সেই সময়ৰ ৰজা 1215 চনৰ ৰজা কিং জনে সেই সময়ৰ কিছুমান ৰিবেল বেৰনছ আছিল তেওঁলোকৰ লগত এখন চুক্তি কৰিছিলে ৰয়েল চাৰ্টাৰ কৰিছিলে সেই চাৰ্টাৰখনক মেগনা কাৰ্টা বুলি কোৱা যায় আৰু তাৰ জৰিয়তে সেই বেৰনসমূহক তেখেতে কিছুমান অধিকাৰ প্ৰমিস কৰিছিলে সেই অধিকাৰসমূহৰ ভিতৰত আছে প্ৰটেকচন অফ চাৰ্চ ৰাইটস প্ৰটেকচন অফ দা বেৰনছ ফ্ৰম ইলিগেল ইমপ্ৰিজনমেন্ট এনেকুৱা ধৰণৰ বহুতো তেখেতসকলক অধিকাৰ দিছিলে ঠিক একেদৰে আমাৰ যেটো পাৰ্ট 3 কনস্টিটিউশন অফ ইণ্ডিয়া আছে সেই পাৰ্ট 3 ও আমাক সকলো ভাৰতীয় নাগৰিককে কিছুমান মৌলিক অধিকাৰ দিছে গতিকে পাৰ্ট 3 অফ কনস্টিটিউশন অফ ইণ্ডিয়া আমি মেগনা কাৰ্টা অফ ইণ্ডিয়া বুলিও ক'ব পৰা যায় গতিকে শুদ্ধ উত্তৰটো হৈছে অপচন এ পাৰ্ট 3 Question 8. Which of the following can be challenged in the courts as violating a fundamental rights and hence can be declared as void? তলৰ কোনটো কোৰ্টত চ্যালেঞ্জ কৰিব পৰা যায় ফান্ডামেন্টাল ৰাইটছৰ ভায়োলেশন বুলি আৰু ভয়েড বুলি ডিক্লেয়াৰ কৰিব পৰা যায় স্টেটমেন্ট কেটা পঢ়ি ইছু পাৰ্মানেন্ট লস enacted by both the parliament and state legislature temporary laws like ordinances issued by the president or the governor of the state non-legislative sources of law that is custom or uses having the force of law ইয়াৰে কোনটো ফান্ডামেন্টাল ৰাইটছৰ উলংঘন হৈছে বুলি কোৰ্টে নালেন ভয়েড কৰিব পাৰে আমি যদি আৰ্টিকল 13 টো পঢ়ো তেতিয়া দেখিম যে লস ইনকনসিস্টেন্ট উইথ অর ইন ডিৰোগেশন অফ দা ফান্ডামেন্টাল ৰাইটস মৌলিক অধিকাৰৰ লগত ইনকনসিস্টেন্ট হোৱা বা মৌলিক অধিকাৰ খৰ্ব হোৱাৰ যদি কোনো ধৰণৰ ল এনেক্ট কৰা যায় অল লস ইন ফোর্স ইন দা টেৰিটৰি অফ ইণ্ডিয়া ইমিডিয়েটলি বিফোৰ দা কমেন্সমেন্ট of this constitution যে সময় ভাৰতৰ সংবিধান গ্ৰহণ কৰা হৈছিল সেই সময় যদি কোনো ধৰণৰ ল আছিল ফান্ডামেন্টাল ৰাইট ভায়োলেট কৰে তেতিয়াহলে সেই লটো কমপ্লিটলি নাল এণ্ড ভয়েড বুলি কোৱা হৈছিল আৰ্টিকল 13 ৰ জৰিয়তে Secondly, the state shall not make any law which takes away or abridges the rights conferred by this part. গতিকে ৰাষ্ট্ৰকো ইয়াৰ এটা বাধা নিষেধ দি থোৱা হৈছে ৰাষ্ট্ৰই যদি কোনো ধৰণৰ ল বনায় আমাৰ পাৰ্লিমেণ্টে যদি এনেকুৱা ল বনায় যোনটো ভাৰতৰ নাগৰিকৰ যে মৌলিক অধিকাৰ আছে সেই মৌলিক অধিকাৰ খৰ্ব কৰে তেতিয়া হলে সেই লটো নাল এণ্ড ভয়েড হ'ব আৰ্টিকল 13 ৰ মতে সাবসেকশন 3 আছিল যে ভাৰতৰ যিকোনো অৰ্ডিনেন্স যিকোনো অৰ্ডাৰ যিকোনো বাই ল যিকোনো ভাৰতৰ সংবিধান ভাৰতৰ সংসদ বা বিধান যে ভাৰতৰ বেলেগ ৰাজ্যসমূহৰ বিধান কোনো ধৰণৰ অথৰিটি এনেকুৱা ল মেকিং অথৰিটি বহুত আছে কোনো ল মেকিং অথৰিটি যিকোনো ধৰণৰ যদি ল বনায় আৰু সেই লয়ে যদি ভাৰতৰ নাগৰিকৰ মৌলিক অধিকাৰ খৰ্ব কৰে তেতিয়া হলে সেই লটো নাল এণ্ড ভয়েড হ'ব সাবসেকশন 4 আছিল যে nothing in this article shall apply to any amendment of this constitution made under article 368 গতিকে that term law in article 13 has been given wide connotation so as to include all the statement in question গতিকে শুদ্ধ উত্তৰটো হৈছে আমাৰ অপচন D 1 2 and 3 question 9 consider the following statements regarding article 29 of the Indian constitution under article 29 all minorities have the right to establish and administer educational institution of their choice Article 29 grants protection to both linguistic and religious minorities. Eta jodi ami Article 29 to পঢ়ি লওঁ তেতিয়া দেখিম যে protection of interests of minorities any section of the citizens residing in the territory of India or any part thereof having a distinct language, script or culture of its own shall have the right to conserve the same. Subsection 2 to asile no citizen shall be denied admission into any educational institution maintained by the state or receiving aid out of the state funds on grounds only of religion, race, caste, language or any of them. গতিকে আমি স্টেটমেন্ট কেটা যদি এক্সপ্লেনেশন কেটা চাও যে প্ৰথমটো স্টেটমেন্ট আৰ্টিকল 30 আন্ডাৰত পৰে আৰ্টিকল 29 ত এডুকেশনাল ইনষ্টিটিউচনৰ এষ্টাব্লিশমেন্ট আৰু এডমিনিষ্ট্ৰেচনৰ কোনো ধৰণৰ উল্লেখ নাই আৰু যোনটো স্টেটমেন্ট 2 আছে যে আৰ্টিকল 29 grants protection of both linguistic and religious minorities হেইটোহে আৰ্টিকল 29 ৰ ক্ষেত্ৰত প্ৰযোজ্য হয় গতিকে শুদ্ধ উত্তৰটো হৈছে Option B 2 only. Question number 10 শেষৰটো প্ৰশ্ন আমাৰ আজিৰ ভিডিওটোৰ which of the following articles of Indian Constitution allows the Parliament to modify fundamental rights of armed forces personnel তলৰ কোনটো আৰ্টিকলে আমাৰ আৰ্ম ফোৰ্সৰ কাৰণে ইতিমধ্যে ভিডিওটো আগতে উল্লেখ কৰিছো আৰ্ম ফোৰ্সৰ কাৰণে কিছুমান ফান্ডামেন্টাল ৰাইটস দিয়া নাযায় কোনটো আৰ্টিকলৰ ভিত্তিত দিয়া নাযায় আমাৰ যেটো আৰ্টিকল 33 আছে সেইটো যদি আমি পঢ়ো তেতিয়া দেখিম যে পাৱাৰ অফ পাৰ্লিমেন্ট টু মডিফাই দা ৰাইটস কনফাৰ্ড বাই দিস পাৰ্ট ইন देयर এপ্লিকেশন এটসেট্ৰা পাৰ্লিমেন্ট মে by law determine to what extent any of the rights conferred by this part shall in their application to the member of the armed forces or the member of the forces charged with maintenance of public order or persons employed in any bureau or other organization established by the state for the purpose of intelligence or counter-intelligence
or persons employed in or in connection with the telecommunication system set up for the purpose of any force, bureau, or organization referred to in clauses A to C be restricted or abrogated so as to ensure the proper discharge of their duties and the maintenance of discipline among them. গতিকে আমাৰ পাৰ্লিমেণ্টক এটা পাৱাৰ দি থোৱা হৈছে আৰ্টিকল 33 জৰিয়তে তেওঁলোকে আৰ্ম ফৰ্চৰ মেম্বাৰবিলাকৰ কাৰণে বা অন্যান্য যিবিলাক অৰ্গেনাইজেশ্যন আছে যিয়ে ভাৰতৰ সাৰ্বভৌমত্ব বা অখণ্ডতা ৰক্ষাৰ ক্ষেত্ৰত তেখেতসকলে গুৰুত্বপূৰ্ণ ভূমিকা লয় ইণ্টেলিজেন্সৰ ক্ষেত্ৰত বা অন্যান্য বিভিন্ন ক্ষেত্ৰত তেখেতসকলে গুৰুত্বপূৰ্ণ ভূমিকা লয় বুলি ভাবে গতিকে তেওঁলোকৰ ক্ষেত্ৰত কিছুমান ফাণ্ডামেণ্টেল ৰাইট কাৰ্টেল বা ছাছপেণ্ড কৰি থব পাৰি এইটো এই সমূহ আমাৰ আৰ্টিকল 33 উল্লেখ আছে গতিকে ইমানতে আজি আমাৰ এই ভিডিঅটো অন্ত পৰিলে ভৱিষ্যতে এনে ধৰণৰ আমি বিষয় ভিত্তিক ভিডিঅ আপোনালোকলৈ আৰু আগবঢ়াম কেৱল ইণ্ডিয়ান পলিটি ক্ষেত্ৰতে নহয় অন্যান্য বিভিন্ন বিষয়ৰ ওপৰত আপোনালোকলৈ টপিক স্পেচিফিক ভিডিঅ আগবঢ়াম গতিকে আপোনালোকে আমাৰ eKuhipath চেনেলটো চাই থাকিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ